মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক NS educare চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই তোমালোকক পাঠ্যপুথি বিষয়বস্তু নপঢ়াওঁ, ইয়াৰ পৰিৱৰ্তে গণিত শিকাৰ কেইটামান কৌশল তোমালোকলৈ আগবঢ়াম। অৱশ্যে ছাত্ৰ ছাত্ৰীৰ শ্ৰেণী অনুযায়ী এই কৌশলসমূহ কিছু পৰিৱৰ্তন হয়, তথাপি সামগ্ৰিকভাৱে ওপৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বিশেষভাৱে প্ৰযোজ্য কেইটামান কৌশল মই তোমালোকলৈ আগবঢ়াইছোঁ। চোৱা, প্ৰথম আৰু প্ৰধান কৌশলটো হৈছে যে আমাৰ প্ৰত্যেকৰে এখন নোটবুক বা বিশেষভাৱে পৃথক বহি থকা প্ৰয়োজন। এক নম্বৰতে গতিকে কি হ'ব, এখন পৃথক বহি প্ৰস্তুত কৰি ল'ব লাগে। গতিকে এখন সেপাৰেট নোটবুক আমি প্ৰস্তুত কৰি ল'ব লাগে। এতিয়া এই নোটবুকখনত কি থাকিব? এই নোটবুকখনত প্ৰত্যেক দিনে আমি পোৱা বিভিন্ন প্ৰশ্নসমূহ, যেনে ঘৰত যিসমূহ প্ৰশ্ন উত্তৰ কৰোঁ সেই প্ৰশ্নসমূহ, তাৰপিছত আমি বিদ্যালয়ত যিখিনি প্ৰশ্ন উত্তৰ কৰোঁ বা বিদ্যালয়ৰ শিক্ষকে আমাক যিখিনি প্ৰশ্ন বিদ্যালয়ত কৰায় সেই প্ৰশ্নসমূহ, আমাক বিদ্যালয়ত ঘৰত কৰিবৰ কাৰণে বা গৃহ কাৰ্য যিসমূহ দিয়ে সেই প্ৰশ্নসমূহ। ইয়াৰ পিছতে আমি সাধাৰণতে যি ঘৰুৱা শিক্ষক লওঁ বা টিউশ্যন কৰোঁ, সেই টিউশ্যন ক্লাছতো আমাক কিছুমান প্ৰশ্ন দিয়ে সেই প্ৰশ্নসমূহ, লগতে টিউশ্যনত দিয়া বিভিন্ন গৃহ কাৰ্যসমূহ বা ঘৰত কৰিবলৈ দিয়া প্ৰশ্নসমূহ আমি লিপিবদ্ধ কৰিব লাগে। এইটো হ'ল প্ৰথম আৰু প্ৰধান। গতিকে তোমালোকে প্ৰথম এখন পৃথক বহি প্ৰস্তুত কৰি ল'বা। দ্বিতীয়টো হ'ল যে আমি পাঠ্যপুথিৰ বিভিন্ন পাঠত বা অধ্যায়ত পোৱা গণিতৰ যিসমূহ সূত্ৰ বা ফৰ্মুলা, সেই সূত্ৰসমূহ পাঠৰ নাম অনুযায়ী একাধিক ক্ৰমে লিখি এখন তালিকা প্ৰস্তুত কৰি ল'ব লাগে। কি ক'লো যে এখন তালিকা। কিহৰ তালিকা? য'ত বিভিন্ন পাঠত থকা সূত্ৰসমূহ পাঠৰ নামৰ ক্ৰমত প্ৰস্তুত কৰি ল'ব লাগে। কি ক'লো? এখন তালিকা য'ত বিভিন্ন পাঠত থকা সূত্ৰসমূহ পাঠৰ নামৰ ক্ৰমত প্ৰস্তুত কৰি ল'ব লাগে। অৰ্থাৎ পাঠসমূহৰ নাম আৰু তাৰ তলত সূত্ৰসমূহ লিপিবদ্ধ কৰিব লাগে। তাৰপিছত এই তালিকাখন আমি এনেকুৱা স্থানত লগাই ল'ব লাগে যাতে আমাৰ সঘনাই নজৰত পৰে, বা যি স্থানত আমাৰ নজৰ সঘনাই পৰে তেনে স্থানত লগাই ল'ব লাগে। আৰু অহা যোৱা কৰোঁতে আমি এই তালিকাখন লক্ষ্য কৰিব লাগে। ইয়াৰ উপৰি তোমালোকে ফোনত স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰা। যেতিয়া তোমালোক ফুৰিবলৈ যোৱা বা বাহিৰত যোৱা ঘৰৰ পৰা, তেতিয়া লগত তোমালোকৰ বহীখন বা এই তালিকাখন নাথাকিলেও তোমালোকে সেই সূত্ৰসমূহ চাব পাৰা। প্ৰশ্নৰ উত্তৰ কৰাৰ আগতে প্ৰশ্নটো ভালদৰে পঢ়ি লোৱা। যদি এবাৰ বা দুবাৰ
পঢ়ি বুজি নোপোৱা তেন্তে হতাশ নহৈ বাৰে বাৰে বুজাৰ চেষ্টা কৰা। দেখিবা যে লাহে লাহে তুমি বুজি পাইছা। যেতিয়া তুমি শুদ্ধভাৱে বুজিবা আৰু ধাৰণা সঠিক হ'ব, তেতিয়া ইয়াক সমাধান কৰা। গতিকে আমাৰ কেতিয়াবা এনেকুৱা হয় যে প্ৰশ্ন এটা প্ৰথম পঢ়ি একোৱে বুজি নাপাওঁ, দ্বিতীয়বাৰ পঢ়িলোঁ তেতিয়াও আমি বুজি নাপাওঁ। তেনে ক্ষেত্ৰত হতাশ হ'ব নালাগে, আমি বাৰে বাৰে প্ৰশ্নটো পঢ়ি চাব লাগে আৰু বুজাৰ চেষ্টা কৰিব লাগে। শেষত দেখিম যে আমি বুজি পাইছোঁ আৰু সঠিক ধাৰণা যেতিয়া মনত আহিব তেতিয়া ইয়াক সমাধান কৰা। গতিকে আমি ভয় খাব নালাগে। 4 নম্বৰতে হৈছে যে নিয়মীয়া অভ্যাস বা চৰ্চা কৰা। নিয়মীয়া অভ্যাস বা চৰ্চা কৰিলে কি হয়, আমাৰ ৰৈ যোৱা ভুল ত্ৰুটিসমূহ ক্ৰমে ক্ৰমে নোহোৱা হয়, লগতে ই আমাক পৰিপূৰ্ণ কৰে, অৰ্থাৎ আমাক পাৰফেক্ট কৰে আৰু কম সময়ৰ ভিতৰত আমি সমস্যা সমাধান কৰিব পাৰোঁ। এইসমূহ হৈছে নিয়মীয়া অভ্যাস কৰাৰ লাভ, যে আমি কম সময়ৰ ভিতৰত প্ৰশ্নৰ উত্তৰ কৰিব পৰা হওঁ, আমাৰ ৰৈ যোৱা ভুল ত্ৰুটিসমূহ বা প্ৰশ্ন পঢ়োঁতে কেতিয়াবা ভুল ৰৈ যায়, এনে ভুলসমূহ লাহে লাহে নোহোৱা হয়। গতিকে আমি নিয়মীয়া অভ্যাস কৰিব লাগে আৰু অভ্যাস কৰিলে দেখিম যে কিছুমান টান পোৱা প্ৰশ্নও লাহে লাহে সহজ হৈছে। সেয়েহে আমি অভ্যাস কৰাটো অতি প্ৰয়োজন। 5 নম্বৰ, গণিতৰ প্ৰাথমিক মৌলিক ধাৰণা সমূহ ভালদৰে আয়ত্ত কৰি ল'ব লাগে। এতিয়া প্ৰাথমিক মৌলিক ধাৰণা মানে কি? যিসমূহ আমি তলৰ ক্লাছৰ পৰা পাওঁ, যেনে যোগ, বিয়োগ, পূৰণ, হৰণ বা শতকৰা, লাভ লোকচান, এইসমূহ আমি তলৰ ক্লাছৰ পৰা ধৰি ওপৰ ক্লাছলৈকে পাওঁ ইত্যাদি। গতিকে এই ধাৰণাসমূহ আমাৰ সঠিক হ'ব লাগে আৰু ইয়াৰ কিছুমান আমাৰ দৈনন্দিন জীৱনত যিহেতু আমি প্ৰয়োগ কৰোঁ, সেয়েহে দৈনন্দিন জীৱনৰ অভিজ্ঞতাৰ পৰাও আমি ইয়াক সঞ্চয় কৰি ৰাখিব লাগে বা আমাৰ মনত জমা কৰি ৰাখিব লাগে আমাৰ এই ধাৰণাসমূহ। 6 নম্বৰ, লক্ষ্য
আৰু উদ্দেশ্য লক্ষ্য আৰু উদ্দেশ্য যেতিয়া আমি আগত লওঁ সেই লক্ষ্য আৰু উদ্দেশ্যত উপনীত হ'বৰ কাৰণে আমাৰ মনত কি লাগিব দৃঢ়তা লাগিব সেই দৃঢ়তা লৈ আমি আত্মবিশ্বাস গঢ়ি তুলিব লাগিব আৰু সফলতাৰ মূল চাবিকাঠিয়েই হৈছে যিহেতু আত্মপ্ৰচেষ্টা গতিকে লক্ষ্য আৰু উদ্দেশ্য আগত ৰাখি তাত উপনীত হ'বৰ কাৰণে আমি আত্মপ্ৰচেষ্টা অব্যাহত ৰাখিব লাগিব আত্মপ্ৰচেষ্টাটো এটা মূল ইয়াৰ সফলতাৰ চাবিকাঠি বা শিকাৰ চাবিকাঠি 7 নম্বৰ পইণ্টটো হ'ল যে গণিত বুলিলে বহুত ছাত্ৰ ছাত্ৰীয়ে দেখা যায় যে ভয় কৰে গতিকে মনৰ পৰা বিষয়টোৰ প্ৰতি থকা ভয় দূৰ কৰা আৰু বিষয়টো যিহেতু শিকিবই লাগিব গতিকে ইয়াৰ লগত বন্ধুত্ব গঢ়ি মনোগ্ৰাহী কৰি লোৱা এতিয়া চোৱা আমাৰ গণিত বিষয়টোৰ প্ৰতি বহুত ছাত্ৰ ছাত্ৰীৰে দেখা যায় যে গণিত বুলিলে মনলৈ ভয় ভাৱ আহে গতিকে প্ৰথম আমি এই ভয়টো দূৰ কৰিব লাগিব ভয় কৰিবলগা একো বিষয় নহয় যিহেতু আমাৰ দৈনন্দিন জীৱনত ব্যৱহাৰিক এটা বিষয় আমি সৰুকালৰ পৰা সদায়ে ব্যৱহাৰ কৰিছোঁ গণিত কিন্তু আমি ভাবিহে নাচাওঁ সেয়েহে আমি মনৰ পৰা ভয় দূৰ কৰিব লাগে আৰু এই বিষয়টো যেহেতু আমি শিকিবই লাগিব আৰু শিকাটো যেহেতু আমাৰ লক্ষ্যই গতিকে ইয়াৰ লগত আমি বন্ধুত্ব গঢ়িব লাগিব আৰু ইয়াক আমি মনোগ্ৰাহী কৰি ল'ব লাগিব ইয়াক ইণ্টাৰেষ্টিং কৰিব লাগিব ইণ্টাৰেষ্টিং কৰিবৰ কাৰণে আমি ইতিমধ্যে ওপৰত যিকেইটা পইণ্টৰ কথা মই ক'লোঁ সেই পইণ্টকেইটা আমি মনত ৰাখিব লাগিব গতিকে এনেধৰণে তোমালোকে যদি আগবাঢ়া আশা কৰোঁ তোমালোক নিশ্চয় সফল হ'বা আৰু তোমালোকৰ সফলতাই হৈছে মোৰ সফলতা